নমস্কাৰ টাইমমেটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দুৱৰাই স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে টাইমমেট। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শাসনভাৰ লোৱাৰ পিছতে দেখা পোৱা গৈছে যে আলফা স্বাধীনে ক্ৰমাৎ নৰম স্থিতি গ্ৰহণ কৰি আহিছে। সেয়া লাগিলে যুদ্ধ বিৰতিৰ দৰে সিদ্ধান্তই নহওক কিয়, পুনৰবাৰ আলফা স্বাধীনে বৃদ্ধি কৰিছে যুদ্ধ বিৰতি। কোভিড প্ৰটকলৰ কথা কৈ আলফা স্বাধীনে বৃদ্ধি কৰিছে যুদ্ধ বিৰতি। আৰু এই সন্দৰ্ভত এতিয়া এক মতামত প্ৰকাশ পাইছে যে আলোচনালৈ আহিব নেকি আলফা স্বাধীন। এই মুহূৰ্তত জনাইছোঁ এই খবৰ টাইমমেটৰ দৰ্শকসকলক, আলোচনাৰ দিশে আগবাঢ়িছে নেকি আলফা স্বাধীন। এই মুহূৰ্তত এই প্ৰশ্ন এতিয়া উত্থাপন হৈছে সচেতন মহলত। 40 বছৰৰ যি পৰম্পৰা, সেই পৰম্পৰা ভাঙি প্ৰথমবাৰৰ বাবে বন্ধ ঘোষণা কৰা নাই আলফা স্বাধীনে। আৰু আলফা স্বাধীনৰ পুনৰ 3 মাহলৈ যুদ্ধ বিৰতি ঘোষণা, এয়া কিহৰ ইংগিত? এই প্ৰশ্ন উত্থাপন হৈছে এতিয়া সচেতন মহলত। চৰকাৰৰ স্থিতিও নমনীয়। আৰু 15 মে'ৰ পৰা আৰম্ভ হৈছে এই যুদ্ধ বিৰতি প্ৰক্ৰিয়া। আৰু এই যুদ্ধ বিৰতি প্ৰক্ৰিয়া পুনৰ 3 মাহলৈ বৃদ্ধি কৰিছে আলফা স্বাধীনে। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে, সংবিধানৰ শপত লৈ মুখ্যমন্ত্ৰী হৈছো, সংবিধান অৱজ্ঞা কৰাৰ ধৃষ্টতা আমাৰ নাই। এই মন্তব্য আছিল হিমন্ত বিশ্ব শৰ্মাৰ। আৰু পৰেশ বৰুৱাই ক'লে, অসমৰ সাৰ্বভৌমত্ব আমাৰ লক্ষ্য, আমি লক্ষ্যৰ পৰা আঁতৰি আহিব নোৱাৰো। তথাপি শান্তিৰ বাতাবৰণ অনাত ব্যস্ত এতিয়া দুই পক্ষ। আৰু সকলোৱে এতিয়া আশা প্ৰকাশ কৰিছে যে শীঘ্ৰে আলফা স্বাধীন আহিব মূল সুঁতিলৈ। আৰু আলফাৰ সহযোগী চুবুৰীয়া ৰাজ্যৰ বিদ্ৰোহী সংগঠনে বৰ্জন কৰিছে স্বাধীনতা দিৱস, কিন্তু দেখা পোৱা গৈছে আলফা স্বাধীনে এইবাৰ কোনো ধৰণৰ স্বাধীনতা দিৱস বৰ্জন কৰাৰ কথা ঘোষণা কৰা নাই। আনকি ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে যুদ্ধ বিৰতিৰ যি প্ৰক্ৰিয়া, সেই যুদ্ধ বিৰতি 3 মাহলৈ বৃদ্ধি কৰিছে আলফা স্বাধীনে। আৰু এই সমগ্ৰ প্ৰক্ৰিয়া এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে মূল সুঁতিলৈ অতি শীঘ্ৰেই আহিব নেকি আলফা স্বাধীন, আৰম্ভ হৈছে নেকি চৰকাৰ আৰু আলফা স্বাধীনৰ মাজত আলোচনা। প্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ আজি হিমন্ত বিশ্ব শৰ্মাই আলফা স্বাধীনে যি নিজৰ যুদ্ধ বিৰতি 3 মাহলৈ ম্যাদ বৃদ্ধি কৰিলে, তাৰ সেই সন্দৰ্ভত কি মন্তব্য প্ৰকাশ কৰিছিলে সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰ কি দিছিলে হিমন্ত বিশ্ব শৰ্মাই, সেই মন্তব্য প্ৰথমে টাইমমেটৰ দৰ্শকসকলক শুনাই ল'ব বিচাৰিছোঁ। আলফাই অহা আৰু 3 মাহলৈকে যুদ্ধ বিৰতি আজি সম্প্ৰসাৰণ বা এক্সটেণ্ড কৰিছে। ডেফিনেটলি দিছ ইজ এ ভেৰি ভেৰি পজিটিভ এণ্ড এনকাৰেজিং এনাউন্সমেণ্ট। ইয়াৰ আগতেও স্বাধীনতা দিৱসতো, বিশেষকৈ 15 আগষ্টত প্ৰচলিত যি বন্ধ ঘোষণা কৰাৰ নিয়ম আছিল তেওঁলোকৰ সংগঠনৰ পৰা, এইবাৰ সেই বন্ধ ঘোষণা কৰাৰ পৰাও আলফা বিৰত আছে। ক'ভিড পেণ্ডেমিকৰ সময়ত আলফাই লোৱা ব্যৱস্থা নিশ্চয় প্ৰশংসনীয়, আৰু এই পেণ্ডেমিকৰ গুৰুত্ব বুজি আজি চৰকাৰ, ৰাইজ, দল, সংগঠন সকলোৱে যিধৰণে ক'ভিডৰ বিপক্ষে নামি পৰিছে, সেয়া অত্যন্ত আদৰণীয়। এই যুদ্ধবিৰতি স্থায়ী হওক, আৰু আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াৰ নেতৃত্বত আলফা ৰাষ্ট্ৰৰ মূল খুঁটিলৈ সসন্মানেৰে সৈতে ঘূৰি আহক, তাক মই নিশ্চয় কাম। আৰু এয়া মন্তব্য শুনিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ, আৰু য'ত নেকি হিমন্ত বিশ্ব শৰ্মাই নিজৰ মন্তব্যত উল্লেখ কৰিছে এই যি যুদ্ধ বিৰতিৰ সিদ্ধান্ত, সেই সিদ্ধান্ত স্থায়ী হওক আৰু মূল সুঁতিলৈ ঘূৰি আহক আলফা স্বাধীন, এই আহ্বান জনাইছে হিমন্ত বিশ্ব শৰ্মাই। আৰু এই সমগ্ৰ বিষয় সন্দৰ্ভত মোৰ সৈতে উপস্থিত আছে আমাৰ কনচালটেণ্ট এডিটৰ প্ৰণৱ কুমাৰ গগৈ। প্ৰণৱ কুমাৰ গগৈ ওচৰলৈ যাব বিচাৰিছোঁ। হয় প্ৰণৱ কুমাৰ গগৈ, দেখা পোৱা গৈছে 40 বছৰীয়া আলফা স্বাধীনৰ যি পৰিক্ৰমা, সেই পৰম্পৰা ভংগ কৰি দেখা পোৱা গৈছে আলফা স্বাধীনে এইবাৰ বৰ্জন কৰা নাই
স্বাধীনতা দিবস যুদ্ধ বিরতির যে প্রক্রিয়া সেই প্রক্রিয়াও তিন মাসলে বৃদ্ধি করেছে, এয়া আলোচনার চূড়ান্ত রূপ নেকি? আসলে আমি গোটেই কথাখিনি যদি যা 15 মে'ৰ পৰা লক্ষ্য করো, দেখি যে এই ক্ষেত্রে হিমন্ত বিশ্ব শর্মাদেবে শাসনলে আহিয়েই এনে কিছু পজিটিভ ভাইব এটা ক্রিয়েট করেছিল, বিশেষ আলফার প্রতি, যত এটা ইঙ্গিত দিছিলে যে আলফাই অতি সোনকালেই আলোচনালে আহিব, বা সেই প্রক্রিয়াত সরকারে এটা এটা কঠোর পদক্ষেপ গ্রহণ করার ক্ষেত্রে, বিশেষ আলোচনা প্রক্রিয়াটি সফল করার ক্ষেত্রে কঠোর পদক্ষেপ গ্রহণ করার ক্ষেত্রে সরকারে যাকে তাকে করব, এনেকা একটা ইঙ্গিত দিছিল। তার কিছুদিনের পূর্বে আলফাই রামকুমার আর প্রণব কুমার গগৈ কুইপর দুজন আসলে অয়লর বিষয়া তেনক এড়ি দিছিল। আর তারপর একটা ওএনজিসির কিডনেপিংয়ের কেস হয়েছিল, প্রায় 6 জন লোকক কিডনেপ করে লইয়া হয়েছিল। আর এই গোটাই কিডনেপিং কেসট একটা রহস্যর মায়াজালত থাকুতেই আলফাই ক্রমান্বয়ে ইজনের পিছত সিজনক আটাইকজন কিডনেপিং করা ওএনজিসির অফিসারক এড়ি দিছিল। এই গোটাই ঘটনাটাই কিন্তু একটা খুব পজিটিভ ভাইব সৃষ্টি করেছিল আলফার ফল আর সরকার ফল। সরকারে গোটাই হিমন্ত বিশ্ব শর্মা যেটা মুখ্যমন্ত্রী পদ গ্রহণ করে, বিভিন্ন ধরনের আলফা কঠোরভাবে ক্রিটিসাইজ করে থাকে, বিভিন্ন পলিটিক্যাল পার্টি, বিভিন্ন দল সংগঠনে, বিভিন্ন মানুষে বা লোকে ক্রিটিসাইজ করে, সেইবিল নেগেটিভ ক্রিটিসিজমের বিপরীতে হিমন্ত বিশ্ব শর্মায় অত্যন্ত পজিটিভ ভাব একটা লুকআ মেন্টাল লুকআউট লই পেলায় অত্যন্ত বিনয়ীভাবে কিছু পরেশ বড়ুয়াদেবক অনুরোধ করেছিল। আর তার ফলাফলস্বরূপে পরেশ বড়ুয়াদেবে কিন্তু অত্যন্ত হমি করে, আসলে তেখেতক ইমান হমি করার আগে আমি কোথাও দেখা নাছিল, তেখেতে খুব মানে হাওলীলভাবে এই অনুরোধ গ্রহণ করে পেলায় আলফার কবলত থাকা আটাইকগী পণবন্দীক এড়ি দিছিল। তেতিয়াপ্রায় একটা পরিবেশ সৃষ্টি হয়েছিল আর 15 মে'ত আমি দেখিল যে আলফায় এখন একটা বার্তা দিছিল, যত কৈছিল যে যুদ্ধ বিরতিলে যাব, তাত কিছু কন্ডিশন আসলে যে চাহ উদ্যোগটা লই পেলায় তেল উদ্যোগ লই পেলায় অসমৰ নিবনুয়া সমস্যাক যাক আমার বেসরকারি খণ্ড আছে তেল চাহ ইত্যাদি সেই উদ্যোগবিল নিবনুয়োগক মকরল করার বিষয় লই পেলায় বিভিন্ন শর্ত আরোপ করেছিল। সেই শর্তবিল জনসাধারণের রাইজর অনুকূলে যা শর্ত আছিল আর রাইজর উন্নতিকামী শর্ত, রাইজর উন্নতি করার বা মানে সেইবিল শর্ত এনে ধরনের শর্ত আছে যা শর্ত মানে রাইজর উন্নতি করে বা নিবনুয়া সমস্যায় হোক বা অর্থনৈতিক কাঠামো যে ইনফ্রাস্ট্রাকচার সেই উন্নতি করাতে সেইবিল শর্ত কিন্তু যথেষ্ট সহায় করার যথেষ্টখানি তাত সুবিধা আছিল। আর সেখানে হিমন্ত বিশ্ব শর্মায় কোবাত কোবাত কৈছিল যে সেই শর্তখানি যদি কেতিয়াবা পালন করব পৰা যায় অসমৰ ভাল হয়, ইয়াত কোনো স্বাধীন অসম বা এইবিলাকৰ শর্ত তাত নাছিল। তাৰপিছত এই গোটেই কেইবছৰ আমি কেইমাহ যোৱা দেখিলোঁ, এতিয়া আগষ্ট মাহ পালেহি, যোৱা 40টা বছৰে আমি দেখিছিলোঁ যে এই দিনটোৰ আগদিনাখনি আলফাই আকৌ এসময়ত যথেষ্ট কুটাঘাতমূলক কাৰ্যকলাপ সংঘৰ্ষ কৰিছিল, বিভিন্ন গ্ৰেনেড ব্লাষ্টিং, বোম ব্লাষ্টিং, ফায়াৰিং ইত্যাদি এটা সাধাৰণ কথা হৈ পৰিছিল এটা সময়ত। আৰু আলফাৰ লগতে কে এল অ', এন এছ চি এন, পি এল এৰ পৰা আৰম্ভ কৰি কেইবাটাও সংগঠনে যুটীয়াভাৱে গোটেই নৰ্থ ইষ্টত এটা বন্ধ ঘোষণা কৰিছিল। কিন্তু এই 40 বছৰীয়া পৰম্পৰা এবাৰ আলফাই ভাঙিলে, ভাঙি পেলাই এই বন্ধটোৰ সলনি তেওঁলোকে কোভিড পৰিস্থিতিৰ নাম লৈ পেলাই এই বন্ধ নিদিয়াৰ কথা ঘোষণা কৰিলে। বন্ধ দিলে নিদিলে প্ৰেক্টিকেলি কি ইম্পেক্ট পৰক সেইটো পিছৰ কথা, কিন্তু কোভিডৰ নাম হ'লেও যেতিয়া বন্ধ নিদিয়াকৈ আছে ই এটা পজিটিভ মানে এটা অত্যন্ত পজিটিভ ইংগিতেই দিছে বুলি ক'ব পাৰি। আৰু ইয়াৰ এই ইংগিতবিলাক কিন্তু আলোচনাৰ দিশেৰে যোৱা এটা ইংগিত, যদিও পৰেশ বড়ুৱাদেৱে কৈছে যে মই সাৰ্বভৌমত্বৰ ক্ষেত্ৰত কেতিয়াও কম্প্ৰমাইজ কৰিব নিবিচাৰোঁ, সেয়া আমাৰ লক্ষ্য, লক্ষ্যবিহীন আলোচনা আমি নকৰোঁ, সিদিনা আগৰ প্ৰেছিলিজত তেওঁলোকে কৰিছিল। হিমন্ত বিশ্ব শর্মাদেৱে কৈছিল যে আমি সংবিধানক শপত লৈ পেলাই এই আজি মুখ্যমন্ত্ৰী হৈছোঁ আৰু ৰাইজৰ দ্বাৰা নিৰ্বাচিত হৈ ৰাইজৰ নেতা হৈছোঁ, ইয়াৰ মূলতে হৈছে সংবিধান, গতিকে সংবিধানখন বাদ দি পেলাই আমি সংবিধানৰ গণ্ডীৰ বাহিৰত কথা পতাৰ কোনো স্কোপ নাই, এনেধৰণৰ কথাবিলাক এতিয়া বৰ্তমান চলি আছে। কিন্তু আমি যদি পি চি জিৰ টপটোৰ সময়ত আমি উভতি যাওঁ আজি কেইবছৰমান আগলৈকে, তেতিয়া দেখিম যে তেতিয়াৰ অসমৰ চৰি তেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী মনমোহন সিঙে কৈছিল, তেতিয়াৰ মই তেতিয়া বুলি কৈছোঁ যে কৰিছোঁ কেন বি ডিছকাছড, সেইটো খুব ডাঙৰ এটা কোট আছিলে সেই সময়ত সঞ্জয় বাৰু, সেই সময়ত মনমোহন সিঙৰ প্ৰেছ উপদেষ্টা আছিলে, আৰু তেতিয়া এই মনমোহন সিঙে স্পষ্টকৈ কৈছিল যে কৰিছোঁ কেন বি ডিছকাছড, কৰিছোঁ মানে কি
ইজ সভরেনটি সভরেনটি ক্যান বি ডিসকাসড সেই কথাটো তেতিয়া হৈছিল কিন্তু সভরেনটি শব্দটো মুখেৰে লোৱা নাছিলে এটা কৰিছোঁ বুলি কৈছিলে এতিয়া এটা কৰিছোঁ ডিসকাস এবাৰ কৰিছোঁ কি হয় নাজানো তেতিয়া সেই মুহূৰ্তত এনেকৈ পি চি জি টকটো হৈ এটা পৰ্যায়ত পি চি জি টকটো সময় সূত্ৰত বিলীন হ'ল সেই টকটো কি হ'লগৈ কোনেও নাজানে আৰু সেইটো বস্তু আচলতে টকটো মোটামুটি ফেইলিয়াৰ হ'ল বুলি ক'ব লাগিব পি চি জি টক পি চি জি টকে অসমক আচলতে একোৱেই দিব নোৱাৰিলে আৰু তাত পি চি জিৰ বহুকেইজন সদস্যৰ কিছু ভুল ভ্ৰান্তি নথকাও নহয় এই ক্ষেত্ৰত যাই হওক এই কৰিছোঁ কেন বি ডিছকাছ বুলি যেতিয়া যিটো কৈছিলে আজিও চাগে এটা নতুন কৰিছোঁ ওলাব বুলি আমি আশা কৰিছোঁ যাৰ যাৰ ফলত এই গোটেই যিটো আজি চাৰিটা দশক জুৰি যিটো সমস্যাই অসমত ভাৰত অসমৰ সংঘাত বুলি যি ক'ব বিচাৰে আলফাই সেই সংঘাতটোৰ আজি কিবা এটা মীমাংসা হ'ব বুলি আমি আশা দেখিছোঁ এই আলোচনাৰ পথে আগবঢ়া এই বন্ধ নিদিয়াৰ যিটো কাৰ্য এই আলোচনাৰ পথে আগবঢ়া এটা দ্বিতীয় পদক্ষেপ বুলি ক'ব পাৰি আৰু এই যে চিজ ফায়াৰ এক্সটেনশ্যন কৰি গ'ল এইটো এটা অত্যন্ত শুভ লক্ষণ আশা কৰিছোঁ চৰকাৰ আৰু আলফাই এই ক্ষেত্ৰত যৌথভাৱে আগবাঢ়ি আহি পেলাই এটা ভাল সিদ্ধান্ত আহি অসমবাসীক এটা ভাল উপহাৰ দিব পাৰিব হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰণৱ কুমাৰ গগৈ আৰু টাইম এইটৰ দৰ্শকসকলক জনাই আছোঁ এই খবৰ যে আলফা স্বাধীনে তিনি মাহলৈ পুনৰ বৃদ্ধি কৰিছে যুদ্ধবিৰতিৰ ম্যাদ আৰু এই যুদ্ধবিৰতিৰ যি ম্যাদ প্ৰেছ বিবৃতিযোগে প্ৰকাশ কৰিছে আলফা স্বাধীনে সেই বিবৃতি উল্লেখ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে এই যুদ্ধবিৰতিৰ যি ম্যাদ সেয়া স্থায়ী হওক আৰু সোনকালে পৰেশ বৰুৱা ঘূৰি আহক মূল সুঁতিলৈ আৰু এই আশা কৰিছে এতিয়া ৰাজ্যৰ সচেতন মহলেও আলফা স্বাধীন ঘূৰি আহক আলোচনা প্ৰক্ৰিয়ালৈ